আমিতো কেতিয়াও কোৱা নাই যে কংগ্ৰেছৰ লগত আমি থাকিম এই কথাটোতো আমাৰ কথা কোৱা নাই তেখেতসকলে বাৰে বাৰে ইছ্যু নাপাই বিজেপি ক্ষমতাত আছে বিজেপি চৰকাৰ চেণ্টাৰ ষ্টেট চবতে আছে তেখেতসকলক এটাক নকৰাকৈ ইউ ডি এফে এটাক কৰিছে ইউ ডি এফ ইজ নট ইন পাৱাৰ তাৰপিছত ইউ ডি এফক বাৰে বাৰে এটাক কৰি আছে আৰু তাৰ কাৰণটো হ'ল তেখেতসকলে ইয়াৰ আগতে যিটো আলিগুলিৰ যিটো ৰাজনীতি তেখেতসকল আছিল বা আলিকুলী বঙালী যদি তেতিয়ালৈকে তেখেতসকলৰ আছে তেখেতসকলৰ টেনচন নাই এতিয়াতো বঙালী তেখেতসকলক নাই কুলিও তেখেতসকলক নাই আলিৰ ফিফটি পাৰ্চেণ্ট আছে ত' আলিৰ পৰা যদি আজমল চাবুক উৎখাত কৰিব পাৰি তেখেত যদি বদনাম দি ডিফেম কৰি নোহোৱা কৰিব পাৰি তেখেতে তেতিয়াহ'লে তেখেতসকল থোপনিফূত হৈ যাব আৰু তেখেতসকলে ভাৰত জোৰ যাত্ৰাত মই বাৰ বাৰ এটা কথা কৈ আছোঁ যে আমি কোৱা নাই যে আমাক অনুৰোধ এলায়েঞ্চ কৰিম আমাৰ কথা হৈছে বিজেপিক উৎখাত কৰিবৰ কাৰণে সাম্প্ৰদায়িক বিদে বিজেপিক ক্ষমতাচ্যুত কৰিবৰ কাৰণে অকলে কোনো পাৰ্টি এই মুহূৰ্তত অসমত সম্ভৱ নহয় বা ইণ্ডিয়াত সম্ভৱ নহয় চ' আমি যদি লক্ষ্য কৰোঁ নাইণ্টিন নাইণ্টি ওৱানৰ পিছৰ পৰাই এটা কোৱালিচন গভমেণ্ট কোৱালিশ্যন যুগ চলি আছে এন ডি এ ইউ পি এ কিবা কিবি এইবাৰ চলি আছে ইউ পি এ চৌবিছটা দলৰ এটা সংগঠন আৰু সেই সংগঠনটোক বাদ দি কংগ্ৰেছে বিৰোধীবিলাকক অথৰাই থৈ অকলে ভাৰত দখল কৰিব এনেকুৱা এটা হপন দেখিছে যিটো মানে এটা অবাস্তৱ হৱন যেন লাগিছে ত' চ' এনেকুৱা ক্ষেত্ৰত আমি কৈছিলোঁ যে অল অপজিশ্যন শ্বুড ইউনাইট চব বিৰোধীবিলাক একেলগ হ'ব লাগে আৰু অকল বিৰোধীবিলাক বিজেপিৰ বিৰোধীবিলাক শক্তি আছে তেখেতসকলক একেলগ কৰি ভাৰত জোৰাটো কৰিলে বেছি সফল হ'লহেঁতেন এই কথাটো আমাৰ বক্তব্য আমি কংগ্ৰেছৰ লগত যাম বুলি কোৱা নাই এতিয়া কংগ্ৰেছে দেখা পাইছে যে হয়তো থাৰ্ড ফ্ৰণ্ট এটা গঠন কৰিবৰ কাৰণে যো যা চলি আছে এতিয়া থাৰ্ড ফ্ৰণ্টৰ কাৰণে নীতিশ কুমাৰৰ ফেচটো আহি আছে তো চ' আল্টিমেটলি সেইটোত ইউ ডি এফ যায় নেকি সেইকাৰণে কংগ্ৰেছৰ এ বি চি ডি কোনোবা নেতাই আহি কৈছে যে আমি ইউ পি এত নাৰাখোঁ আৰ জিতেন সিং কোন হয় ইউ পি এৰ কোন হয় তেখেত আমি জিতেন সিঙক সুধি কিনে ইউ পি এত যোৱা নাছিলোঁ যদি ছোনিয়া গান্ধী আমি ইউ পি এত নাই বুলি কয় লিখি দিয়ক আমি ইউ পি এত নাই আমি নাথাকিম তো চ' এইবিলাক কথা তেখেতসকলে অনাহেতু কিছু ইছ্যু ক্ৰিয়েট কৰি ইউ ডি এফক মাজত টান টানি লোৱাৰ ব্যৱস্থা কৰি আছে ইউ বি এ মানে কংগ্ৰেছ আমাৰ কাৰণে ফেক্টৰী মুহূৰ্তত নহয় বিজেপিক কেনেকৈ ৰোধিব পাৰি বিজেপিক কেনেকৈ আমি প্ৰতিহত কৰিব পাৰি বিজেপিক ক্ষেত কৰিব পাৰি তাৰ কাৰণে অল ইউনাইট একেলগে হ'ব লাগে সেইটো আমাৰ আহ্বান আমি সেইটো কৈছোঁ যে অকলশৰীয়াকে আজি কোনো শক্তি নে বিজেপিৰ লগত প্ৰত্যাহ্বান সৃষ্টি কৰিব পৰাকৈ ত' চ' সেইকাৰণে আমি আশা ৰাখিছোঁ যে অল অপজিশ্যন এক হওক আজি যদি কংগ্ৰেছ আহিলেও আমাৰ আপত্তি নাই বা মমতা বেনাৰ্জী আহিলেও আপত্তি নাই কিন্তু এটা শক্তিশালী বিৰোধী প্ৰতিবোধী প্ৰতিবন্ধী এটা সৃষ্টি কৰিব পাৰিলে বিজেপিক আমি ঠেকাব পাৰিম আমিতো কেতিয়াও কোৱা নাই যে কংগ্ৰেছৰ লগত আমি থাকিম এই কথাটোতো আমাৰ কথা কোৱা নাই তেখেতসকলে বাৰে বাৰে ইছ্যু নাপাই বিজেপি ক্ষমতাত আছে বিজেপি চৰকাৰ চেণ্টাৰ ষ্টেট চবতে আছে তেখেতসকলক এটাক নকৰাকৈ ইউ ডি এফে এটাক কৰিছে ইউ ডি এফ ইজ নট ইন পাৱাৰ তাৰপিছত ইউ ডি এফক বাৰে বাৰে এটাক কৰি আছে আৰু তাৰ কাৰণটো হ'ল তেখেতসকলে ইয়াৰ আগতে যিটো আলি কুলিৰ যিটো ৰাজনীতি তেখেতসকল আছিল বা আজিকুলি বঙালী যদি তেতিয়ালৈকে তেখেতসকলৰ আছে তেখেতৰ টেনচন নাই এতিয়াতো বঙালীও তেখেতসকলৰ নাই কুলিও তেখেতসকলৰ নাই আলিৰ ফিফটি পাৰ্চেণ্ট আছে ত' আলিৰ পৰা যদি আজমল চাহুক উৎখাত কৰিব পাৰি তেখেত যদি বদনাম দি ডিফেম কৰি নোহোৱা কৰিব পাৰি তেখেতে তেতিয়াহ'লে তেখেতসকল ঠোপনিফূত হৈ যাব আৰু তেখেতসকলে ভাৰত জোৰ যাত্ৰাত মই বাৰ বাৰ এটা কথা কৈ আছোঁ যে আমি কোৱা নাই যে আমি কংগ্ৰেছ দল এলোয়েঞ্চ কৰিম আমাৰ কথা হৈছে বিজেপিক উৎখাত কৰিবৰ কাৰণে সাম্প্ৰদায়িক বিদে বিজেপিক ক্ষমতাচ্যুত কৰিবৰ কাৰণে অকলে কোনো পাৰ্টি এই মুহূৰ্তত অসমত সম্ভৱ নহয় বা ইণ্ডিয়াত সম্ভৱ নহয় চ' আমি যদি লক্ষ্য কৰোঁ নাইণ্টিন নাইণ্টি ওৱানৰ পিছৰ পৰাই এটা কোৱালিচন গভমেণ্ট কোৱালিচন যোগ চলি আছে এন ডি এ ইউ পি এ কিবাকিবি এইবাৰ চলি আছে ইউ পি এ চৌব্বিছটা দলৰ এটা সংগঠন আৰু সেই সংগঠনটো বাদ দি কংগ্ৰেছে বিৰোধীবিলাকক অথৰাই থৈ অকলে ভাৰত দখল কৰিব এনেকুৱা এটা ভৱন দেখিছে যিটো মানে এটা অবাস্তৱ ভৱন যেন লাগিছে ত' চ' এনেকুৱা ক্ষেত্ৰত আমি কৈছিলোঁ যে অল অপজিশ্যন শ্বুড ইউনাইট চব বিৰোধীবিলাক একেলগ হ'ব লাগে আৰু অকল বিৰোধীবিলাক বিজেপি বিৰোধী যিবিলাক শক্তি আছে তেখেতসকলক একেলগ কৰি ভাৰত দলটো কৰিলে বেছি সফল হ'লহেঁতেন এই কথাটো আমাৰ বক্তব্য আমি কংগ্ৰেছৰ দলত যাম বুলি কোৱা নাই এতিয়াই কংগ্ৰেছে দেখা পাইছে যে হয়তো থাৰ্ড ফ্ৰণ্ট এটা গঠন কৰিবৰ কাৰণে যো যা চলি আছে এতিয়া থাৰ্ড ফ্ৰণ্টৰ কাৰণে নীতিশ কুমাৰ ফেচটো আহি আছে তো চ' আল্টিমেটলি সেইটোত ইউ ডি এফ যায় নেকি সেইকাৰণে কংগ্ৰেছৰ এ বি চি ডি কোনোবা নেতাই আহি কৈছে যে আমি ইউ পি এত নাৰাখোঁ হোৱাৰ দে জিতেন সিং কোন হয় ইউ পি এৰ কোন হয় তেখেত আমি জিতেন সিঙে সুধি কিনে ইউ পি এত যোৱা নাছিলোঁ যদি ছোনিয়া গান্ধী আমি ইউ পি এ নাই বুলি কয় লিখি দিয়ক আমি ইউ পি এত নাই আমি নাথাকিল তো চ' এইবিলাক কথা তেখেতসকলে অন আনাহেতু কিছু ইছ্যু ক্ৰিয়েট কৰি ইউ ডি এফক মাজত টান টানি লোৱা এটা ব্যৱস্থা কৰি আছে ইউ বি এ মানে কংগ্ৰেছ আমাৰ কাৰণে ফেক্টৰ এই মুহূৰ্তত নহয় বিজেপিক কেনেকৈ ৰোধিব পাৰি বিজেপিক কেনেকৈ আমি প্ৰতিহত কৰিব পাৰি বিজেপিক কেনেকৈ ক্ষমতাচ্যুত কৰিব পাৰি তাৰ কাৰণে অল ইউনাইট একেলগ হ'ব লাগে সেইটো আমাৰ আহ্বান আমি সেইটো কৈছোঁ যে অকলশৰীয়াকৈ আজি কোনো শক্তি নাই বিজেপিৰ লগত প্ৰত্যাহ্বান সৃষ্টি কৰিব পৰাকৈ ত' চ' সেইকাৰণে আমি আশা ৰাখিছোঁ যে অল অপজিশ্যন এক হওক আজি যদি কংগ্ৰেছ আহিলেও আমাৰ আপত্তি নাই বা মমতা বেনাৰ্জী আহিলেও আপত্তি নাই কিন্তু এটা শক্তিশালী বিৰোধী প্ৰতিবোধী প্ৰতিবন্ধী এটা সৃষ্টি কৰিব পাৰিলে বিজেপিক আমি ঠেকাব পাৰিম